Hello everyone, welcome to my YouTube channel International Affairs. আজি আমি আলোচনা কৰিম কম্পিউটাৰ এসিস্টেন্ট MCQs পাৰ্ট 3 যিখিনি আহি থকা গুৱাহাটী হাইকোৰ্টৰ কম্পিউটাৰ এসিস্টেন্ট পৰীক্ষাৰ বাবে খুবই গুৰুত্বপূৰ্ণ লগতে আপকামিং যিমানবিলাক এক্সাম আছে ধৰক BEd ICT ৰিলেটেড পাৰ্ট হ'ল তাত আপোনালোকে এইখিনি বস্তু দেখা পাব গতিকে ভিডিওটো শেষলৈকে চাব তাৰ আগতে প্ৰথমতে আমি এটা প্ৰশ্ন আলোচনা কৰিলো what does NIC stands for NIC এ কি বুজায় সুধিছে নেটৱৰ্ক ইন্টাৰফেস ইনসাইড কম্পিউটাৰ নেটৱৰ্ক ইন্টাৰকানেকশন নেটৱৰ্ক ইন্টাৰফেস কল আৰু নেটৱৰ্ক ইন্টাৰফেস কাৰ্ড এতিয়া এই কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ কোনটো হ'ব সেইটো মই ভিডিওৰ শেষত জনাম আপোনালোকক তাৰ সেইকাৰণে শেষলৈকে ভিডিওটো চাব নেক্সট আহিল আজিৰ পাৰ্টৰ প্ৰথম প্ৰশ্নটো what does URL stands for URL এ কি বুজায় সুধিছে ইউনিফৰ্ম ৰিসোৰ্স লোকেটৰ ইউনিফৰ্ম ৰিসোৰ্সলেটস ইউনিভাৰ্সাল ৰিসোৰ্স লোকেটৰ আৰু ইউনিভাৰ্সাল ৰিসোৰ্সলেটস এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইউনিফৰ্ম ৰিসোৰ্স লোকেটৰ নেক্সট কোৱেশ্চনটো হ'ল which of these IEEE standards represents wireless local area network তলত থকা কোনটো IEEE standards এ wireless local area network বুজায় মানে wireless line বুজায় সুধিছে অপচন দিছে 802.3 802.11 আৰু 802.7 আৰু 802.9 এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব 802.11 তাৰ পাছৰ কোৱেশ্চনটো হ'ল for which type of connection WPA security is used অপশন দিছে ইথাৰনেট অপশন এ দিছে ইথাৰনেট অপশন বি দিছে ব্লুটুথ অপশন সি দিছে ওয়াইফাই আৰু অপশন ডি দিছে ইনফ্ৰাৰেড গতিকে অপশন সি টো হ'ব ইয়াৰ শুদ্ধ উত্তৰ ওয়াইফাই WPA মানে হৈছে ওয়াইফাই প্ৰটেক্টেড এক্সেস নেক্সট কোৱেশ্চন টো হ'ল the address of a website is also known as website এড্ৰেছটো আমি কি বুলি জানো সুধিছে অপশন এ দিছে লোকেশন বি দিছে মেইল আইডি অপশন সি দিছে URL আৰু অপশন ডি দিছে none of these ইয়াৰ শুদ্ধ উত্তৰটো হ'ব URL আৰু URL ৰ ফুল ফৰ্ম কি হয় URL মানে হৈছে ইউনিফৰ্ম ৰিসোৰ্স লোকেটৰ হেতু মই এক নম্বৰ প্ৰশ্নতে আলোচনা কৰিছো নেক্সট কোৱেশ্চনটো হৈছে which of these is a non profit domain তলত থকা কোনটো non profit domain হয় যেনেকৈ ইয়াত অপশন দিছে চাও .com .in .org আৰু all of these এতিয়া এইটোৰ শুদ্ধ উত্তৰটো হ'ব .org যেতিয়া এটা ওয়েবসাইটৰ পাছত .org থাকে হেতুৱে নন প্ৰফিট অৰ্গানাইজেচন বুজাব নেক্সট কোৱেশ্চনটো হৈছে ইন হুইচ ইয়াৰ ইমেইল ওয়াজ ক্ৰিয়েটেড কোন চনত ইমেইল বনোৱা হৈছিল সুধিছে অপশন এ দিছে 1980 অপশন বি দিছে 1990 অপশন সি দিছে 1971 আৰু অপশন ডি দিছে 1975 ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1971 মই মোৰ আগৰ ভিডিও বিলাকত ইমেইল কোনে বনাইছিলে তাত কোনজন ইন্ডিয়ান আছিল এই গোটেইখিনি কথা আলোচনা কৰিছো গতিকে আগৰ ভিডিওসমূহ চালে আপোনালোকে গম পাই যাব আৰু কমেন্ট কৰি জনাব কোনে ইমেইল বনাইছিলে এটা নেক্সট কোৱেশ্চনলৈকে আহো the s in HTTPS stands for মানে যেতিয়া HTTPS লিখা হয় তাত লাষ্টত থকা s টো কি বুজায় সুধিছে HTTP মানে হৈছে হাইপাৰটেক্সট ট্ৰান্সফাৰ প্ৰটোকল এতিয়া অপচন কেইটা চাওক সিলেক্টেড সিকিউৰ সফটওয়্যাৰ আৰু সিস্টেম এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপচন বি যিটো আছে সিকিউৰ আপোনালোকে জানে নে HTTP যিটো হাইপাৰটেক্সট ট্ৰান্সফাৰ প্ৰটোকল প্ৰথম ইউজ কৰিছিলে হেতু কিমান নম্বৰ পোৰ্ট ইউজ কৰে হেতু শুদ্ধ উত্তৰ হ'ব 80 নম্বৰ পোৰ্ট ইউজ কৰে এটা আপোনালোকক কিছুমান আহিব SMTP মানে কি হয় FTP মানে কি হয় POP3 মানে কি হয় এইবিলাকৰ কথা মোৰ আগৰ ভিডিও বিলাকত আলোচনা কৰিছো আপোনালোকে চাই ললে আপোনালোকৰ কনসেপ্টটো ক্লিয়াৰ হ'ব আৰু লগতে এইবিলাক প্ৰশ্ন পৰীক্ষাত আহি থাকে গতিকে ভিডিওটো ভালদৰে চাব তাৰ পাছৰ কোৱেশ্চনটো হ'ল in an email address is used to symbol to email address যিটো থাকে হেতু কি কিয় ব্যৱহাৰ কৰা হয় সুধিছে অপশন এ দিছে সেপাৰেট ইউজাৰ নেম ফ্ৰম ISP অপশন বি দিছে ক্ৰিয়েট পাসওয়ার্ড ফৰ ইমেইল অপশন সি দিছে এড স্ট্ৰেংথ টু ইমেইল আৰু অপশন ডি দিছে নান অফ দিস ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সেপাৰেট ইউজাৰ নেম ফ্ৰম ISP এতিয়া সুধিছে ISP যিটো আগতে পাইছিল হেতু কি বুজায় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইন্টাৰনেট সাৰ্ভিস প্ৰভাইডাৰ অপশন বি টো হ'ব ইয়াৰ শুদ্ধ উত্তৰ তাৰ পাছৰ কোৱেশ্চনটো হ'ল SMTP stands for SMTP কি বুজায় অপশন কেইটা চাওক সিম্পল মেইল টেক্সট প্ৰসেসিং সিম্পল মেইল ট্ৰান্সফাৰ প্ৰটোকল সিম্পল মেইল ট্ৰান্সফাৰ প্ৰটোকল আৰু অপশন সি দিছে সিকিউৰ মেসেজ ট্ৰান্সফাৰ প্ৰটোকল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সিম্পল মেইল ট্ৰান্সফাৰ প্ৰটোকল যেটো আছে হেতুয়ে হ'ব ইয়াৰ শুদ্ধ উত্তৰ এটো সিকিউৰ হ'ব লাগিছিল মই কওঁতে সিম্পল হৈ থাকিলে বাৰু তাৰ পাছত আহিলে Next question to question number 11. What will happen if the email does not contain the subject while sending? Jeti apuni eta email pathabo emailot 2cc bcc
সাবজেক্ট আৰু বডি থাকে যদি তাত আপুনি পঠোৱাৰ সময়ত যদি সাবজেক্টটো একো নিলিখে কি হ'ব সুধি অপচন কেইটা চাওক মেইল উইল নট বি সেন্ড অপচন বি দিছে মেইল উইল বি সেন্ড নৰ্মেলি অপচন সি দিছে প্ৰম্পট আস্কিং টু সেন্ড দা মেইল উইদাউট সাবজেক্ট আৰু অপচন ডি দিছে নান অফ দিস ইয়াৰ শুদ্ধ উত্তৰটো হ'ব প্ৰম্পট আস্কিং টু সেন্ড দা মেইল উইদাউট সাবজেক্ট এখন পপআপ খোল খাব য'ত আপোনাক সুধিব যে আপুনি মেইলটো উইদাউট সাবজেক্ট সেন্ড কৰিব বিচাৰে নেকি সেইটোৱে হ'ব আপোনাৰ শুদ্ধ উত্তৰ তাৰ পাছৰ কোৱেশ্যনটো হ'ল বিসিসি ইন ইমেইল কি বুজায় ব্লক কন্টেন্ট ক্ৰিয়েচন behind content copy blind carbon copy or none of this ইয়াৰ শুদ্ধ উত্তৰটো হ'ব blind carbon copy তাৰ পাছৰ কোৱেশ্যনটো হ'ল what does ARP stands for ARP কি বুজায় ARP অপচন কেইটা চাওক application resolution protocol actual resolution project address resolution protocol আৰু অপচন ডি দিছে none of this এতিয়া এই ইয়াৰ শুদ্ধ উত্তৰটো হ'ব address resolution protocol তাৰ পাছৰ কোৱেশ্যনটো হ'ল who introduced the digital online cryptocurrency known as bitcoin তলত থকা কোনজনে ডিজিটেল অনলাইন ক্ৰিপ্টোকাৰেন্সি বিটকয়েন উলিয়াইছিল সুধিছে সাতোশি নাকামোটো অপচন বি দিছে নিকি সাজাবো অপচন সি দিছে ওয়েটে আৰু হেল অপচন ডি দিছে হল ফিনে এইকেইটা ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সাতোশি নাকামোটো তেখেতে 2008 আৰু 9 চনৰ ভিতৰত প্ৰথমটো ডিজিটেল বিটকয়েন মাইন কৰি উলিয়াইছিল Question number 15. Who is the father of open source software? তল থকা কোনজনক open source software জনক বুলি কোৱা হয় অপচন দিছে ৰিচাৰ্ড ষ্টলমেন নৌমেন ভেন এলি আৰু বিল গেটছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰিচাৰ্ড ষ্টলমেন এইটো খুবই ইম্পৰ্টেন্ট হয় open source software কাৰণে কাৰণ open source software ওপৰত আপোনালোকে কোৱেশ্যন প্ৰায়বোৰ পৰীক্ষাত দেখা পাব কোনটো open source software হয় বা নহয় আপোনাক উলিয়াব দিয়ে যদি আপোনালোকে মোৰ আগৰ ভিডিঅ' চোৱা নাই চাই ল'ব তাতে এইবোৰ কথা ডিসকাস কৰা হৈছে তাৰ পাছৰ কোৱেশ্যনটো হ'ল the first computer mouse was built by প্ৰথম কম্পিউটাৰ মাউচটো কোনে উলিয়াইছিল সুধিছে অপচন কেইটা চাওক ডগুলাস এঞ্জেলবাৰ্ট অপচন বি দিছে উইলিয়াম ইংলিছ অপচন সি দিছে ওনিয়েল কোগাৰ অপচন ডি দিছে ৰবাৰ্ট জাৱাকি অপচন এ টোই হ'ব ইয়াৰ শুদ্ধ উত্তৰ ডগলাস এঞ্জেলবাৰ্ট নেক্সট কোৱেশ্যনটো হ'ল the technique that increases the system productivity increase কৰিবলৈ তল থকা কোনটো টেকনিক ইউজ কৰা হয় সুধিছে অপচন এ দিছে মাল্টি প্ৰগ্ৰামিং বি দিছে মাল্টিটাস্কিং সি দিছে মাল্টি প্ৰসেসিং আৰু ডি দিছে সিঙ্গল প্ৰগ্ৰামিং ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মাল্টি প্ৰগ্ৰামিং কিয় মাল্টি প্ৰগ্ৰামিং ইউজ কৰিলে আপোনাৰ কম্পিউটাৰ যিমান কেইটা কোৰ আছে গোটেইকেইটাৰ প্ৰপাৰ ইউজ হ'ব আৰু আপোনাৰ কম্পিউটাৰটোৰ প্ৰডাক্টিভিটি বা অপটিমাইজেশনটো বাঢ়িব তাৰ পাছৰ কোৱেশ্যনটো হ'ল what does NIC stands for যেটো আমি প্ৰথমতে সুধিছিলো অপচন কেইটা চাওক নেটৱৰ্ক ইনসাইড কম্পিউটাৰ নেটৱৰ্ক ইন্টাৰকানেকচন নেটৱৰ্ক ইন্টাৰফেস কল আৰু নেটৱৰ্ক ইন্টাৰফেস কাৰ্ড ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নেটৱৰ্ক ইন্টাৰফেস কাৰ্ড অপচন ডি যেটো আছে হেইটোই হ'ব ইয়াৰ শুদ্ধ উত্তৰ এতিয়া আপোনালোকে যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটোলৈকে আহিছে প্লিজ লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ